आरम्भ करूँ जीवन तो कठिनतको कठिन हम धरी से समय अरुंधती आंटी तुम्हार लेटर एन आहे दी पहरी थैंक यू आंटी कोलकाता जीवन जटिलत मैं अनुसंधान निचार माथो आकाशलंघी सपनबूर ठिकन विचार मो जान प्रेमंध प्रेम शब्द माथो जक अनुभूति चुपरा एक बोझ सतर तुम्हार सानिध्यतार अबिहने जीवन तो जन आगे जब नोखोजे नेजानो तुमाक आको एबार लग पोवार सुजोग समय दिए बानी दिए तथापिओ भय शंका आशा और तुमार सैते पार करा स्मृतिर टुकुरार टुपुलाटो लई समय बागरिछे कत जानो पढ़िछिलो एटी चराइर तार पाखी दुखनर ऊपरत विश्वास आछे बाबे हेजार धुमुहारो सन्मुखीन हब पारे मैं चराई हुई उड़ब नारो कि दूरपार हेपाहर एन विश्वास सको सजीब पार जो तुम हृदय नतुनक सपन देखने शिका पार अनुभवर हयतो परिसीमा नाथाके भाल लगाबोर निजे विचारि लब जाने आरु दुचकुत आशार रंग छटियाय अनुभवे अनुभूतिक कय जाय मय आसो बाबे पृथिवीखन धुनिया मोर बारु किय एने अनुभव हय तुमि जेन मोर आखे पाखे आसा मरीचिका सदृश तुम्हार मुखनी प्रतिपले क्यों नमी रय मरी अलख तो चकुत Thank you.
আচৰিত হৈছা মোক দেখি। মই কেনেকৈ আছো তোমাৰতো চাগে সেইবোৰ ভাবিবলৈ সময়ে নাই। যদি মই এই পৃথিৱীৰ পৰা নোহোৱা হৈ গ'লো হয় তুমি নজনাকৈ মোক ভাল নবুজিবা অৰুন্ধতী। ব্যৰ্থতা মোৰ পৰাজয় নহয়। তুমি যদি এবাৰ তোমাৰ মনৰ কথাবোৰ ক'লা হয় মইতো তোমাক ভুল নুবুজিলো হয়। কিন্তু অতীতক খামুচি বহুত দূৰাকৈ আহিলো। হ'ব দিয়া হওঁ কেনেকৈ। মোৰ অভিমানবোৰ হয়তো তোমাৰ ওচৰত মূল্যহীন আদিত্য। আদিত্য চোৱা না বৰষুণ। কিমান যে বেদনালৈ আকাশৰ বুকু ভেদি নামি আহে অভিমানী এই বৰষুণ যাক। এদিন তুমি ভাল পাবলৈ শিকোৱা এই বৰষুণ যাকৰ সৈতে মোৰ যে কি এক নিবিড় সম্বন্ধ। তুমি অবিহনে বৰষুণ যাকৰ উপস্থিতিয়ে পূৰণ কৰে তুমি নোহোৱা শূন্যতাখিনি। বৰষুণ আৰু চকুলো সাদৃশ্য আছে ৰুন্ধতি, কিন্তু বৰষুণৰ টোপালবোৰ শুকায় পৃথিৱীৰ উত্তাপত আৰু চকুলো শুকায় দেহৰ উত্তাপত। সময়ে তোমাক সলনি হ'বলৈ নিশিকালে আদিত্য, তথাপি আজিও কওঁ তুমি মই আৰু এই ধুনীয়া পৃথিৱীখনহে চিৰবাস্তৱ। জীৱনৰ সময়বোৰ যেন আকৌ থমকিৰ না আগলৈ যাব পাৰোঁ না পিছলৈ উভতিব পাৰোঁ। কি যে তোমো যাত আজি বুজি নোপোৱা মনৰ পৰিধি। এটা বছৰেই হ'ল বুকুত লৈ ফুৰা তোমাক হেৰুৱাৰ সেই বেদনাৰ ঘাঁটো কৰা। মই জানো আদিত্য ভুল মোৰেই তোমাৰ নহয়। তোমাৰ অনিচ্ছা সত্ত্বেও কিয় বাৰে বাৰে থিতাপি লয় মোৰ এই হৃদয়খনে তোমাৰ হৃদয়ত। মই কল্পনাও কৰা নাছিলো এই অচিনাকি ঠাইখনত তোমাৰ সৈতে আকৌ মুখামুখি হ'ম বুলি। কিমান মিল আছে চোৱা তোমাৰ আৰু মোৰ মনৰ। তোমাৰ ভাল লগাবোৰ মোৰো কিয় ভাল লাগে মই আজিও নুবুজিলো। মই জানো অস্ত যোৱা বেলিৰ ৰং আৰু বেদনা সিক্ত নীলা ৰং মোৰ দৰে তোমাৰো যে প্ৰিয়। মাথো মোৰ হৃদয়ৰ পৰা তোমাৰ হৃদয়লৈহে বহু দূৰত্ব। দিগন্তত হেৰাই যোৱা বেলিটিৰ শেষ কিৰণেও বহু কথাই কয় আৰু দি থৈ যায় এটা নতুন দিনক ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি, যাৰ অপেক্ষাত আজিও ৰৈ আছো মই। কি যে কথাবোৰ কৈ আছো মই, তোমাক সোধাই নাই নহয়। কিমান দিন হ'ল তোমাৰ ইয়ালৈ অহা? আৰু এটা দিন বাকী উভতি যাবলৈ। দুমাহৰ বাবে এটা ট্ৰেইনিঙত আহিছিলোঁ।
কেটা কথা হৰুনে হুদা তুমি বৰ মুক কেতিয়াবা পাহৰিব পাৰিবা নে কিছুমান প্ৰশ্নৰ উত্তৰ নাথাকে আদিত্য কাৰোবাক বহুত বেছি ভাল পোৱাৰ পিছত তেওঁক পাহৰিবলৈ কিমান সময়ৰ প্ৰয়োজন হয় হয়তো উৰেতো জীৱন শুনাচোন কালিলৈ তুমি মোক অলপ সময় দিব পাৰিবা দাপোন তোমাতেই ধমকি রয় মোর সপোন নীলিমার আরত কিয় হেরুয়া অতীতে কয় ভাবনার সাগর তুমি মোর কপা কপা যাবাগৈ যাবতো লাগিবই মানুহৰ জীৱনৰ প্ৰতিটো খোজ সময়ে নিৰ্ধাৰণ কৰে ভবাই নাছিলো তোমাক আকৌ এবাৰ পাই এনেকৈ হেৰুৱাই পেলাম বুলি
আজি মনটোক একাখৰীয়াকৈ থৈ হৃদয়খনক বহুবাৰ সুধিছো, তুমি কোৱাৰ দৰে বাস্তৱে চিৰ সত্য আৰু সময় মানুহৰ জীৱনলৈ অহা মাথো এটি সোণালী সুযোগ। সপোন দেখাৰ পিছত সপোন ভঙাৰ যন্ত্ৰণা কি মোতকৈ আৰু কোনে বুজিব? অৰুন্ধতী, আজি আৰু মই তোমাক হেৰুৱাব নোখোজো। কিয়? মই তোমাৰ প্ৰেমত পৰিছো অৰুন্ধতী।